মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ এবাৰ অভিনন্দন। আজি আমি কৰিম কি ক্লাছ নাইনৰ হয়নে এক্সাৰচাইজ 5.1 য'ত আমি কৰিম 4 নম্বৰ অংকটো। চোৱা আমাক প্ৰশ্নত কি কৈ দিছে, চি বিন্দুটো হয়নে এ বি ৰেখাখণ্ডৰ মাজত থকা এটা বিন্দু, তাৰমানে আমাক কি কৈছে এ চি ইকুৱেল টু বি চি বুলি কৈ দিছে। তেতিয়া আমি কি প্ৰমাণ কৰিব লাগে, এ চি ইকুৱেল টু হাফ অফ এ বি। ইয়াৰ কাৰণে আমি এতিয়া কি কৰিম, এটা ৰেখাখণ্ড টানি ল'ম, ঠিক আছে। ৰেখাখণ্ডৰ ঠিক মাজত এটা কি কৰিম, এটা বিন্দু ল'ম, সেই বিন্দুটোৰ নাম হ'ব কি চি। এতিয়া চোৱা, মই এডাল ৰেখাখণ্ড টানিলোঁ, ইয়াৰ এই বিন্দুক মই এ বুলি নামাকৰণ কৰিলোঁ, এই বিন্দুৰ নাম মই বি বুলি নামাকৰণ কৰিলোঁ, ঠিক আছে। ঠিক ইয়াৰ মাজত হোৱাকৈ এটা বিন্দু দিলোঁ চি। মন কৰা, চি বিন্দুটো যদি এই ৰেখাখণ্ডৰ ঠিক মাজত থাকে তেনেহ'লে কি হ'ব, এ চি ইকুৱেল টু বি চি হ'ব, হ'ব নাই? সেই কথাটোকে ইয়াত কৈছে এ চি ইকুৱেল টু বি চি। আমি কি প্ৰমাণ কৰিব লাগে চোৱা, এ চিটো মানে এই গোটেই ৰেখাখণ্ড এ বিৰ আধা বুলি প্ৰমাণ কৰিব লাগে, ঠিক আছে। তোমালোকে চিত্ৰত মন কৰা, মই এ বি মানে কি লিখিব পাৰোঁ চোৱা, এ চি প্লাছ বি চি, তাৰমানে এই দুটাৰ যোগফল লিখিম, ঠিক আছে। এতিয়া মন কৰা, বি চিৰ ঠাইত মই কি লিখিব পাৰোঁ, বি চি ইকুৱেল টু কি বুলি প্ৰশ্নত দিছে, এ চি বুলি দিয়েই দিছে, হয়নে? গতিকে মই বি চিৰ ঠাইত কি লিখি দিম, এ চি লিখি দিম, যিহেতু এ চি ইকুৱেল টু বি চি, সেইকাৰণে মই এইটো লিখিব পাৰিলোঁ, ঠিক আছে। গতিকে এ বি ইকুৱেল টু কি হ'ব চোৱা, এ চি প্লাছ এ চি কি হৈ গ'ল, টু এ চি হৈ গ'ল। এতিয়া মন কৰা, দুইটো এইফালে কি হৈ আছে, পূৰণ। যদি মই এ বিৰ ছাইডত আনি দিওঁ কি হ'ব, হৰণ, এ বিৰ তলত দুইটো আহি যাব, ঠিক আছে। ঠিক এইদৰে অতি সহজতে আমি এই প্ৰমাণটো কৰি দিলোঁ, বুজি পাইছা? গুড। এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ 5। কুৱেশ্যন নম্বৰ 4ত আমাক কি দিছিল, প্ৰমাণ কৰিবলৈ দিছিল এ চি ইকুৱেল টু হাফ অফ এ বি, ঠিক আছে। এতিয়া আমি তাকে অকণ খালী কাচি লিখিম, কেনেকৈ, এডাল ৰেখাখণ্ডৰ মাথো এটাহে মধ্যবিন্দু থাকে বুলি আমি প্ৰমাণ কৰিব লাগে। তাৰ কাৰণে আমি কি কৰি ল'ম, মেথড অফ কণ্ট্ৰাডিকশ্যন ইউজ কৰিম, তাৰমানে এটা নহয় আমি ক'ম দুটা মধ্যবিন্দু থাকে বুলি ধৰি ল'ম, ঠিক আছে। যেতিয়া আমাৰ দুটা মধ্যবিন্দু থকা কণ্ডিশ্যনটো ভংগ হৈ যাব তেতিয়া আমি ক'ম ইয়াৰ এটাহে মধ্যবিন্দু থাকে, ঠিক আছে। কেনেকৈ চোৱা, আমি ৰেখা এটা টানি তাৰ ৰেখাখণ্ড বনাই ল'লোঁ, ঠিক আছে, এ বি এটা ৰেখাখণ্ড, ঠিক আছে। এতিয়া আমি কি কৰিলোঁ, এটা মধ্যবিন্দুৰ সলনি আমি দুটা মধ্যবিন্দু ধৰি ল'লোঁ, চি আৰু ডিক আমি মধ্যবিন্দু ধৰি ল'লোঁ, ঠিক আছে। এতিয়া চোৱা, আমি কি লিখিম, ধৰোঁ এ বি ৰেখাখণ্ডৰ দুটা মধ্যবিন্দু আছে আৰু সেইবিলাক যথাক্ৰমে চি আৰু ডি। এতিয়া ধৰি লোৱা, যদি চি বিন্দুটো এ বি ৰেখাখণ্ডৰ যদি মধ্যবিন্দু হয়নে, তেনেহ'লে আমি কি লিখিব পাৰিম, এ চি ইকুৱেল টু হাফ অফ এ বি, বুজি পাইছা? গুড। ইয়াক মই 1 নম্বৰ সমীকৰণ বুলি ক'লোঁ, ঠিক আছে। আকৌ চোৱা, যদি ডি বিন্দুটো মধ্যবিন্দু হয় তেনেহ'লে মই কি লিখিব পাৰোঁ, এ ডি ইকুৱেল টু হাফ অফ এ বি, বুজি পাইছা? এতিয়া মন কৰা, 1 নম্বৰ সমীকৰণত কি পালোঁ আমি, এ চি ইকুৱেল টু হাফ অফ এ বি। 2 নম্বৰ সমীকৰণত কি পালোঁ, এ ডি ইকুৱেল টু হাফ অফ এ বি, তাৰমানে এ চি আৰু এ ডি দুইটাই কাৰ আধা, এ বিৰ আধা। গতিকে আমি কি লিখিব পাৰোঁ, এ চি ইকুৱেল টু এ ডি। এতিয়া মন কৰা, যদি এ চি হয়নে এ ডিৰ সমান হয় তেন্তে এই চি আৰু ডিটো একেটা বিন্দু হ'ব লাগিব নাই, নিশ্চয় হ'ব লাগিব। চি আৰু ডি একেটা বিন্দু মানে কি, এডাল ৰেখাখণ্ড হওক বা ৰেখাৰে হওক, হয়নে, কেৱল এটা আৰু এটা মাত্ৰহে মধ্যবিন্দু হ'ব, বুজি পাইছা? গুড। তাৰমানে আমি ফাইনেল কনক্লুজনটো কি দিলোঁ, যিহেতু চি আৰু ডি একেটা বিন্দু সেয়েহে আমি কি ক'ম, যিকোনো ৰেখাখণ্ডৰ এটা আৰু মাত্ৰ এটাহে মধ্যবিন্দু থাকে, বুজি পাইছা? গুড। এইদৰে আমি প্ৰমাণটো কৰি দিলোঁ। এতিয়া চোৱা, আমি কৰি আছোঁ কুৱেশ্যন নম্বৰ 6। ইয়াত আমাক প্ৰশ্নত কি দিছে, ৰেখাখণ্ড এটা দিছে আৰু লগতে আমাক কিছু তথ্য দিছে। তথ্য কিদৰে দিছে, এ চি ইকুৱেল টু বি ডি, তাৰমানে এ চি ইকুৱেল টু বি ডি, এ চি আৰু বি ডি দুটা সমান। এতিয়া তোমালোকে চিত্ৰত মন কৰিবা, ঠিক আছে, এ ডি মানে মই কি লিখিব পাৰোঁ চোৱা, এ ডি মানে মই লিখিব পাৰোঁ এ বি প্লাছ বি ডি, হয়নে? আকৌ চোৱা, মই এ ডি মানে কি লিখিব পাৰোঁ, এ চি প্লাছ চি ডি। ইয়াক মই 1 নম্বৰ সমীকৰণ বুলি ক'লোঁ, ইয়াক মই 2 নম্বৰ সমীকৰণ বুলি ক'লোঁ, ঠিক আছে। এতিয়া চোৱা, এ ডি এ ডি দুইটাৰ কাৰণে বাওঁপক্ষটো মিলি আছে, গতিকে আমি এই দুটা সমান বুলি ক'ব পাৰোঁ, ইকুৱেশ্যন 1 ইকুৱেল টু ইকুৱেশ্যন 2 বুলি ক'ব পাৰিম, ঠিক আছে। এতিয়া মন কৰা, এ চিৰ ঠাইত মই কি লিখি দিব পাৰোঁ, বি ডি। ইয়াত এ চিৰ ঠাইত মই কি লিখি দিম, বি ডি, কাৰণ প্ৰশ্নতে সেইটো দিয়া আছে। এতিয়া মন কৰা, বি ডি সমান চিহ্নৰ ইফালে সিফালে আছে আৰু দুইটাই প্লাছত আছে, গতিকে কেঞ্চেল গ'ল। গতিকে আমি লিখিম কি, এ বি ইকুৱেল চি ডি। আমাক কি প্ৰমাণ কৰিবলৈ দিছিল, এ বি ইকুৱেল চি ডি, চোৱা, এ বি ইকুৱেল চি ডি প্ৰমাণ হৈ গ'ল, ঠিক আছে। এইদৰে তোমালোকে হয়নে অতি সহজতে অংকখিনি সমাধান
কৰিব পাৰিবা। কুৱেশ্যন নম্বৰ ছেভেনত আমাক কৈছে কি জানানে, ইউক্লিডৰ যিটো স্বতঃসিদ্ধ, পাঁচ নম্বৰ যিটো স্বতঃসিদ্ধ হয়নে, সেই পাঁচ নম্বৰ স্বতঃসিদ্ধটো কিয় চিৰসত্য হয় সেইটো আমাক অকণ বিবেচনা কৰি চাবলৈ কৈছে। পাঁচ নম্বৰ স্বতঃসিদ্ধটো হ'ল এটা সম্পূৰ্ণ বস্তু তাৰ অংশতকৈ সদায় ডাঙৰ। এটা বস্তু বুলি ক'লে তোমালোকে ধৰি লোৱা কমলা টেঙা, ঠিক আছে। কমলা টেঙাৰ পৰা যদি মই এচকল তাৰ পৰা উলিয়াই দিওঁ হয়নে, সেই এচকলৰ লগত যদি মই সেই থাকি যোৱা কমলা টেঙাটোক যদি তুলনা কৰোঁ, তেন্তে কোনটো ডাঙৰ হ'ব, এচকলটো হ'বনে সেই থাকি যোৱা অংশটো হ'ব? নিশ্চয় তোমালোকে ক'বা সেই থাকি যোৱা অলপ নিশ্চয় ডাঙৰ হ'ব, হয়নে? সেইটো ঠিক তোমালোকে ক'বা বা মই ক'ম, সেইটো নহয়। সৰু এটা তিনি বছৰে বাচ্চা এটাক হয়নে, যদি আমি সুধোঁ বাবা তুমি কোনটো খাবা, সি পটকে ডাঙৰটোক থাপ মাৰি ধৰিব, তাৰমানে সিও ডাঙৰ আৰু সৰুৰ পাৰ্থক্যটো বুজি পায়। তাৰমানে সেই কথাটো এতিয়া তোমালোকে ভাবাচোন, ঠিক সেই কথাটো ইয়াতেনে পৃথিৱীৰ সকলো ঠাইতে সেই কথাটো চিৰসত্য হ'ব, বুজি পাইছা? গতিকে সেই কথাখিনিৰ ব্যাখ্যা আমি ঠিক এইদৰে আগবঢ়ালোঁ, ঠিক আছে। চোৱা, ইউক্লিডৰ পঞ্চম স্বতঃসিদ্ধ হ'ল সম্পূৰ্ণ বস্তু এটা তাৰ অংশতকৈ ডাঙৰ। আমি জানো এটা গোটা বস্তুৰ পৰা কিছু অংশ পৃথক কৰিলে থাকি যোৱা অংশতকৈ সেই কিছু অংশ সদায় সৰু হ'ব, আৰু সেই কথা কি সৰ্বজন বিদিত, আমি এটাই জানো হয়নে, আৰু পৃথিৱীৰ সকলো ঠাইতে সত্য, কোনেও সেই কথাক নুই কৰিব নোৱাৰে, বুজি পাইছা? গতিকে আমি ইমানে ব্যাখ্যা আগবঢ়াই দিলে যথেষ্ট, বুজি পাইছা? এতিয়া তোমালোকৰ কাম কি, যিমান পাৰা ভিডিঅ'বিলাক শ্বেয়াৰ কৰা হয়নে, ছাবস্ক্ৰাইব কৰিবলৈ কোৱা, তোমালোকে জানাই মইতো ভিডিঅ'বিলাক আপলোড কৰি থাকিমেই হয়নে। আজিলৈ আহোঁ, ধন্যবাদ।